নমস্কাৰ টিপছ অফ মৃদুললৈ স্বাগতম জনাইছো আজি অন্য এটা ভিডিঅ'লৈ আজি মই ক'বলৈ আহিছো আপোনালোকক ইন স্ক্ৰিন ভিডিঅ' কেনেকৈ লগায় আপোনালোকে বুজি পাইছেনে ইন স্ক্ৰিন ভিডিঅ' মানে মোৰ এই ভিডিঅ'টো চলি শেষ হ'বৰ সময়ত আপুনি চাব অন্য দুটা ভিডিঅ' মানে চাৰিচুকীয়া স্কোৱাৰ দুটা তিনিটা চাৰিটা আহি যায় হেতুনো কেনেকৈ কৰিব পাৰি ইন স্ক্ৰিন মই আমাৰ ভাষাত ক'লো আৰু এনেকুৱা ধৰণৰ উইন্ডোজ কেইখনমান আহি যায় ভিডিঅ'ৰ তাত ক্লিক কৰি দিলে সেই ভিডিঅ'টোলৈ আমাক লৈ যায় ইন স্ক্ৰিন বুলি কয় হেতু সেই ইন স্ক্ৰিনটো কেনেকৈ লগায় এই বস্তুটো মই দেখাওঁ আহকচোন চাই লওক আপোনালোকে কেনেকৈ লগাব পাৰি ইয়াৰ দ্বাৰা আপোনালোকে ভিউ জানিব পাৰে চেনেলটো লগইন কৰি কন্টেন্টত যাব কন্টেন্টত গৈ ভিডিঅ'টো ক্লিক কৰি দিব আৰু কলম বুটামটোত পেন্সিল বুটামটো ক্লিক কৰি দিলে ভিডিঅ' ডিটেইলছত যাব ঠিক তললৈ আহিব তললৈ আহিলে আপুনি পাব অকণমান তলত আৰু অকণমান তলত এয়া ইন স্ক্ৰিন এই ইন স্ক্ৰিনত আপুনি ক্লিক কৰি দিলে বেলেগ এখন চাৰ্ট ওলাই যাব এই চাৰ্টখনত এনেকুৱা ধৰণে ওলাব আপুনি কোনটো ভিডিঅ' ক'ত লাগিব আৰু তলত এইটো আপোনাৰ চেনেলটোৰ লগো থাকিব কোনটোত আপুনি ক্লিক কৰিব এইটোত মই ক্লিক কৰিলোঁ এইটো দেখিছে এই চাৰ্টখন আপুনি কোন ঠাইত থব আপোনাৰ নিজৰ কথা ওপৰলৈ তললৈ বা সোঁহাতে ছাইডলৈ তলত লগতো লাগি আছে গোল চিনটোত ইয়াত মই এতিয়া ভিডিঅ'টো দিম ওপৰটোত ইয়াত অপশ্যন আছে মষ্ট ৰিচেণ্ট বা ভিউজ বেছি থকা ভিডিঅ' বা আপুনি ভিডিঅ' নিজে আপুনি চইচ কৰিব পাৰে এইটোত ক্লিক কৰি দিলোঁ কোনটো ভিডিঅ' আনিম সেইটো আমি ক্লিক কৰি দিলোঁ এইটো ভিডিঅ' আনিলোঁ তাত আহিলেনে চাওঁ তললৈ টানি এয়া আহিলে দেখিলে এয়া এতিয়া আমি সেভ বুটামটোত সেভ কৰি দিম সেভ কৰি দিলে ই সেভ হৈ যাব ভিডিঅ'টো তাত থাকি যাব ইন স্ক্ৰিন লগাই আপোনালোকে নিজৰ ভিডিঅ'ত ভিউজ বঢ়াব পাৰে কাৰণ এই উইন্ডোজ কিখনত চুই দিলে আপোনাক আকৌ বেলেগ এটা ভিডিঅ'লৈ লৈ গুচি যাব সেই ভিডিঅ'টোত আকৌ ভিউজ বাঢ়ি গুচি যাব ইটো ভিডিঅ'ৰ পিছত সিটো ভিডিঅ' এনেধৰণে প্লে কৰি যাব পাৰি গতিকে আপোনালোকে যদি এনেকুৱা ধৰণৰ টিপছবোৰৰ পৰা উপকৃত হৈছে তেনেহ'লে মোৰ ছাবস্ক্ৰাইব বুটামটো টিপিবলৈ নাপাহৰিব লগতে বেল আইকনটো আৰু যদি ফেচবুক পেজত চাই আছে তেনেহ'লে লাইক বুটামটো টিপি ফ'ল' কৰিবলৈ নাপাহৰিব আকৌ এদিন বেলেগ এটা ভিডিঅ' লৈ মই আপোনালোকৰ মাজত হাজিৰ হ'ম আজিলৈ ধন্যবাদ